নমস্কাৰ মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই ৰাজমা বনাইছিলোঁ। মোৰ ৰাজমা খাবলৈ মন গৈছিল আৰু পাঞ্জাবী ষ্টাইলত বনাবলৈ অকণমান চেষ্টা কৰিছিলোঁ। খাবলৈ খুব ভাল হৈছিলে, সেইটো কাৰণে ভাবিলোঁ আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ আৰু আপোনালোকেও এনেদৰে বনাই খাই চাব পাৰে। খাবলৈ খুব ভাল হয় আৰু কালাৰটোও ধুনীয়া হয়। আহক তেনেহ'লে এতিয়া ৰেচিপিটোৰ মাজলৈ যাওঁ আৰু এয়া চাওকচোন, দেখিয়ে খাওঁ খাওঁ লাগিছে নে বাৰু। মই এতিয়া খাবলৈ লৈছোঁ শুকান ৰুটিৰ লগত। এয়া খায়ো লওঁ আৰু ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। ৰাজমা বনাবৰ কাৰণে এয়া এবাটি মই ৰাজমা ৰাতিয়ে তিয়াই থৈছিলোঁ আৰু এতিয়া ধুনীয়াকৈ ধুই চাফা কৰি লৈছোঁ। প্ৰথমে মই এয়া কুকাৰত ভৰাই লৈছোঁ আৰু ইয়াৰ জোখতে মই এয়া এবাটি পানী দি ল'ম আৰু এডোখৰ এয়া ডালচেনি ইলাচি লৈছোঁ 4টা আৰু 4-5টামান এয়া লং লৈছোঁ আৰু তেজপাত। এতিয়া ইয়াতে দি দিম আৰু অকণমান এয়া নিমখ দি দিছোঁ। 4-5টা চিটি অহালৈকে গেছত তুলি দিছোঁ। এতিয়া এখন কেৰাহী এয়া গেছত উঠাই লৈছোঁ। এতিয়া মই ইয়াতে অকণমান মিঠাতেল দি ল'ম। মিঠাতেল গৰম হোৱাত মই 2টামান এয়া গোটা জিৰা কুটাই লৈছোঁ। পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি একেবাৰে ভাজি নলওঁ, অলপ কেঁচা গোন্ধটো যোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি 3 ছেকেণ্ডমান সিজোৱাৰ পিছতে মই এয়া আদা নহৰু থেতেলিয়াই দি দিছোঁ। আৰু লগতে এয়া বিলাহী 3টা কাটি লৈছিলোঁ, এয়াও দি দিছোঁ। এইখিনি একেবাৰে সিজাই নেপেলাওঁ, মই পেষ্ট বনাব লাগিব, সেইটো কাৰণে কেঁচা গোন্ধটোহে অকল যাবলৈ দিম। অকণমান ঢাকোন লগাই দিছোঁ। এতিয়া 2 মিনিটমানৰ পিছত মই ঢাকোনখন উদঙাই অকণমান লৰাই দিছোঁ। এয়া অলপ সিজিছেই আৰু 2 মিনিটমান এনেকৈ ভাজি ল'ম। 2 মিনিট ভজাৰ পিছত এয়া বিলাহী অলপ ভাঙি গৈছে আৰু মই ভাজি নাথাকোঁ। এতিয়া গেছটো অফ কৰি দিম আৰু ঠাণ্ডা হ'বলৈ এয়া ৰাখি দিম। ঠাণ্ডা হোৱাৰ পিছত দেখাই আছোঁ আপোনালোকক। মছলাখিনি ধুনীয়াকৈ ঠাণ্ডা হৈ গ'ল। এতিয়া মই এই মিক্সি জাৰ এটা লৈছোঁ, পেষ্ট বনাই ল'ম মই। আকৌ মই এখন কেৰাহী ধুনীয়াকৈ ধুই ল'লোঁ। আকৌ মই এতিয়া গেছত উঠাই লৈছোঁ আৰু মই এয়া ৰাজমাখিনি ধুনীয়াকৈ বইল কৰি ল'লোঁ। 5টা চিটি দিলোঁ আৰু ওপৰতে এয়া 2টা কেঁচা জলকীয়া কাটি লৈছোঁ। আপোনালোকে জ্বলা বেছি খালে বেছি দিব পাৰিব। আৰু এইফালে এয়া বিলাহী আৰু পিঁয়াজ নহৰু আদা পেষ্ট ধুনীয়াকৈ বনাই ল'লোঁ এয়া। আৰু কেৰাহীও গৰম হ'ল এইফালে। এতিয়া আকৌ মিঠাতেল অকণমান দি দিছোঁ। তেলখিনি ধুনীয়াকৈ গৰম হৈ গ'ল। মই এতিয়া গেছৰ জুইটো কমাই লৈছোঁ আৰু এতিয়া আপোনালোকে যি মছলা খায় সেয়া ব্যৱহাৰ কৰিব পাৰিব। মই প্ৰথমে এয়া ৰেড চিলি দি লৈছোঁ এচামুচ। আৰু লগতে এয়া ধনিয়া গুড়া আৰু এয়া হালধি। এতিয়া ইয়াতে পেষ্ট বনাই ৰখা এয়া বিলাহী আৰু এইখিনি দি দিম।
এইখিনি কম দি জুইতে 5 মিনিটমান ভাজি ল'ম। অকণমান নিমখ দি দিছোঁ, মই যিহেতু ৰাজমাখিনি বইল কৰোঁতে নিমখ দিছিলোঁ। এতিয়া অকণমান দি লৈছোঁ। এতিয়া 2 মিনিটমান ঢাকোন লগাই দিছোঁ। এয়া 2 মিনিটৰ পাছত মই আকৌ অকণমান লৰাই দিম। এতিয়া তেলটো উঠি আহিছে। এতিয়া মই ইয়াতে ৰাজমাখিনি দি দিম। পানীখিনি মই এক্সট্ৰা কৰি থৈছোঁ, সেইখিনিও দৰকাৰ হ'ব। এয়া প্ৰথমে দি লৈছোঁ। এইখিনি ধুনীয়াকৈ মই মিক্স কৰি ল'লোঁ আৰু এইফালে এক্সট্ৰা কৰি থোৱা পানীখিনিও দি দিম। এয়া উতল আহিবৰ কাৰণে আকৌ ঢাকোনখন লগাই দিছোঁ। এয়া ধুনীয়াকৈ উতল আহি আছে আৰু মই অকণমান লৰাই এতিয়া ইয়াতে মই গৰম মছলা দিম। এয়া এচামুচ সৰু চামুচেৰে গৰম মছলা দি দিছোঁ। এচামুচ গৰু ঘি দি দিম। গৰু ঘিটো অপশ্যনেল হয়, নিদিলেও কোনো কথা নাই, মই ভাল পাওঁ দি। এয়া দি ল'লোঁ। আৰু এতিয়া ইয়াতে ধনিয়া দি দিম। এয়া মিহিকৈ কাটি ধনিয়া দি দিছোঁ। জোলটো নিজৰ জোখমতে ৰাখিব পাৰিব, মই অলপ পনীয়াকৈ ৰাখিছোঁ। ৰাজমা খাব পৰা হৈ গ'ল। আৰু আজিৰ ৰেচিপিটো কেনে পালে জনাব। যদি নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ তেনেহ'লে বাই বাই।